ন্যাশনাল ফিগার আমি ইন্টারন্যাশনাল ফিগার হওয়া আশা করছো আর পুনা গীতার সকলের পিতৃ দেখে দিয়া এই যাত্রার পিতৃ হিসেবে আমি আশীর্বাদ করছো ভগবানের মনে মাসে পূর্ণ করে দীর্ঘায় করে আর শিল্পী সুলভ মনে সকলে হাঁহি মাতি ফুটি ফটা করে নিজের লক্ষ্য পূর্তি হোক আর সকলে ঘুরি আই ঈশ্বর চিন্তা আর ঈশ্বর মন্তব্য করে ঈশ্বর হতে দিয়ক এইখানে প্রার্থনা দেখি। আমি সূত্রধারে দুদিনীয়া কার্যসূচীরে এই ঠাইলে আহিছিলোঁ।
ইয়াত এই অনুষ্ঠান অনুষ্ঠিত কৰিছে প্ৰকৃতি আৰু সংস্কৃতি প্ৰকৃতিৰ লগত সংস্কৃতিৰ যি সম্পৰ্ক সেই সম্পৰ্কক পাৰফৰ্মিং আৰ্টৰ জৰিয়তে পৰিৱেশ কলাৰ জৰিয়তে প্ৰকাশ কৰাৰ এটি খুব সুন্দৰ পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছিলে আৰু সেই পদক্ষেপৰ অংশস্বৰূপে আমি সূত্ৰধাৰ ইয়াত উপস্থিত হৈছোঁহি আমি কালি ইয়াত পৰিৱেশন কৰিলোঁ বিহু নৃত্য আৰু আজিও আমি বিহু নৃত্য প্ৰদৰ্শন কৰিম আমাৰ দলটোত 16 আৰ্টিষ্ট আছে আৰু তেওঁলোক আমাৰ দলটোত 16 শিল্পী আছে আৰু এই শিল্পীসকলক লৈ আমি সূত্ৰধাৰে চেষ্টা কৰিছোঁ অসমৰ যি গৌৰৱ বিহু সেই বিহুক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পৰিৱেশন কৰা